প্ৰতিটো কথা তেনেকৈ কম্পেয়াৰ নকৰে নহয়, তেওঁ আমাৰ কাৰণে অমূল্য সম্পদ। আপোনালোকে ভাবিছে কোনো যিসকলে কৈছে তেওঁলোকে ভাবিছে নেকি ডিস্ক্ৰিমিনেশ্যনটো তেওঁলোকে আনিছে? যিয়ে কৈছে, যিসকলে এইবিলাক কথা কয় তেওঁলোকে ডিস্ক্ৰিমিনেশ্যনটো বিচাৰে সমাজখনত, শ্ৰমিক, মালিক, শিল্পী, অনাশিল্পী, আমাৰ সমাজত এইবিলাক নাই। নিশ্চয় উন্নত চিকিৎসা পাব, নিশ্চয়। মই এতিয়া মিটিঙতে আছিলোঁ, নিশ্চয় আমি জি এম চি ছুপাৰিণ্টেণ্টক ফোন কৰিম, ভাল ট্ৰিটমেণ্ট দিব লাগে ওচৰত, মানে তেওঁ হাই ট্ৰিটমেণ্ট দিব লাগে, তেওঁ ধৰক তেওঁ যি ধৰণৰ এম আৰ আই হওক যিবিলাক এক্সাম কৰিব লাগে, যিবিলাক তেওঁ টেষ্ট কৰিব লাগে, টেষ্ট কৰক কিবা ফ্ৰী কৰিব লাগে, সেইবিলাকৰ কাৰণে আছোঁ আমি। আমি সেইবিলাকক পিছুৱাই নিশ্চয় যদি প্ৰয়োজন হয়, যদি প্ৰয়োজন হয় বাহিৰতো নিব লাগিব, এদিন ডাঙৰ কথা নহয়তো নিব লাগিব। আমি কোৱা নাই, আমাৰ চৰকাৰে কোৱা নাই নহয় যে সেই শ্ৰমিকজনক বা আদিবাসীজনক ট্ৰিটমেণ্টটো ভালদৰে দিব নালাগে, জুবিন গাৰ্গ ডাঙৰীয়া দিব লাগে, ক'ৰবাত কৈছে নেকি তেনেকৈ?